সহসী অভিনেতা নাসিরুদ্দিন শাহৰ স্বাস্থ্যৰ সন্দৰ্ভত উৰা বাতৰি। ছ'চিয়েল মিডিয়াৰ লগতে দেশৰ একাংশ সংবাদ মাধ্যমত বিয়পি পৰা উৰা বাতৰিক লৈ অৱশেষত মুখ খুলিলে অভিনেতাজনে। অভিনয়ৰ বাবে কেৱল ভাৰততেই নহয় বিদেশতো পৰিচিত মুখ নাসিরুদ্দিন শ্বাহ। অভিনেতাজন অসুস্থ আৰু চিকিৎসাধীন বুলি বিগত দিনকেইটাত ছ'চিয়েল মিডিয়া ভৰি পৰাৰ লগতে একাংশ সংবাদ মাধ্যমতো বাতৰি প্ৰকাশ পাইছিল। অৱশ্যে পিছত এই বাতৰি ভুৱা বুলি জানিব পৰাৰ লগতে অভিনেতাজনে নিজেই সম্পূৰ্ণ সুস্থ বুলি উল্লেখ কৰে। বৃহস্পতিবাৰে যশস্বী অভিনেতাজনে কয় তেওঁ সম্পূৰ্ণ সুস্থ আৰু কৰোণা মহামাৰীৰ সময়ত তেওঁ নিজৰ ঘৰতেই আছে। ইয়াৰ লগতে নাসিরুদ্দিন শ্বাহৰ পুত্ৰ বিবান শ্বাহে টুইটাৰৰ জৰিয়তে পিতৃ সম্পূৰ্ণ সুস্থ বুলি উল্লেখ কৰাৰ লগতে স্বাস্থ্যৰ সন্দৰ্ভত ভুৱা বাতৰি বিয়পা বুলি উল্লেখ কৰিছে। বিবান শ্বাহে টুইটাৰত লিখিলে তেওঁৰ পিতৃয়ে ইৰফান খান আৰু ঋষি কাপুৰৰ স্মৃতি ৰোমন্থন কৰিছে। ইফালে এক ফেচবুক পোষ্টৰ জৰিয়তে 69 বছৰীয়া অভিনেতাজনে তেখেতৰ সন্দৰ্ভত চিন্তা কৰাৰ বাবে দেশবাসীক ধন্যবাদ দিয়াৰ লগতে আশ্বস্ত কৰি কয়, মই সম্পূৰ্ণ সুস্থ আৰু ঘৰতেই লকডাউন পালন কৰিছো। নিউজ ডেস্ক ৰিপৰ্ট, DY365।